মুতো লৈছো এটা ব্রেকিং নিউজ মুকলি আকাশৰ তললৈ আহিব পাৰে অরবিন কেজিবাল অরবিন কেজিবালে লাভ কৰিব পাৰে অন্তৱৰ্তীকালীন জামিন নিৰ্বাচনৰ বাবে অরবিন কেজিবালক এনেদৰে এটা উচ্চতম ন্যায়ালয়ে হয়তো প্ৰদান কৰিব পাৰে অন্তৱৰ্তীকালীন জামিন আৰু অরবিন কেজিবালৰ জামিন আবেদনৰ ভিত্তিত এনেদৰে হয়তো অরবিন কেজিবালে জামিন লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে আমি হবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত নিৰ্বাচনৰ পূৰ্বে অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে আৰু নিৰ্বাচনৰ বাবে মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা প্ৰকট হৈছে অরবিন্দ কেজৰিৱালৰ আৰু চৰ্ত সাপেক্ষেহে অন্তৱৰ্তীকালীন জামিন লাভৰ সম্ভাৱনা প্ৰকট হৈছে এটা ডাঙৰ খবৰ অরবিন্দ কেজৰিৱালে হয়তো অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে শুকুৰবাৰে দেশৰ উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে কেজৰিৱালৰ জামিনৰ কথা আৰু হাত মেট অন্তৱৰ্তীকালীন জামিনক লৈ হ'ব পাৰে পুনৰ শুনানি অরবিন্দ কেজৰিৱালৰ জামিন আবেদনৰ ভিত্তিত পুনৰ হাত মেট হ'ব পাৰে শুনানি অৱশ্যে এই সন্দৰ্ভত জামিন মঞ্জুৰ হ'বই বুলি ভাবি ল'ব নালাগে বুলি উল্লেখ কৰিছে আৰু ন্যায়াধীশ ৰাজীৱ খান্না লগতে দীপাংকৰ দত্তৰ বিচাৰপীঠে এই ৰায় প্ৰদান কৰিছে এটা ডাঙৰ খবৰ নিৰ্বাচনৰ প্ৰাক্ষণত হয়তো অরবিন্দ কেজৰিৱালে মুকলি আকাশৰ তললৈ আহিব পাৰে বা জামিন লাভ কৰিব পাৰে অন্তৱৰ্তীকালীন জামিন লাভ কৰাৰ সম্ভাৱনা প্ৰকট হৈছে অরবিন্দ কেজৰিৱালৰ আৰু নিৰ্বাচনৰ বাবে এনেদৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে হয়তো মুকলি আকাশৰ তললৈ আহিব পাৰিব অন্তৱৰ্তীকালীন জামিন হয়তো লাভ কৰিব পাৰে এই কথা এতিয়া প্ৰকাশ পাইছে আৰু হাত মেট অন্তৱৰ্তীকালীন জামিনক লৈ পুনৰ হ'ব শুনানি এটা ডাঙৰ খবৰ এই মুহূৰ্তত অরবিন্দ কেজৰিৱালৰ জামিন আবেদনৰ ভিত্তিত এনেদৰে এই ৰায় প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে সৰ্বোচ্চ ন্যায়ালয়ে দেশৰ উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা ইডি আৰু সমান্তৰালকৈ আপৰ নেতাগৰাকী অরবিন্দ কেজৰিৱালৰ উকিল অধিবক্তাকৈ এই কথা জনাইছে বুলি জানিব পৰা গৈছে নিৰ্বাচনৰ বাবেই হয়তো মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা প্ৰকট হৈছে এতিয়া অরবিন্দ কেজৰিৱালৰ আৰু কেইবাটাও চৰ্ত বান্ধি দিয়া হ'ব আৰু এই চৰ্ত সাপেক্ষেহে অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে অরবিন্দ কেজৰিৱালে বা জামিন মঞ্জুৰ কৰিব পাৰে উচ্চতম ন্যায়ালয়ে আৰু শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে কেজৰিৱালৰ জামিনৰ কথা আৰু হাত মেট অন্তৱৰ্তীকালীন জামিনক লৈ হ'ব পাৰে পুনৰ শুনানি এটা ডাঙৰ খবৰ হাত মেট যিহেতু দেশত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু সেই দিনটোতেই অরবিন্দ কেজৰিৱালে হয়তো জামিন লাভ কৰিব পাৰে অরবিন্দ কেজৰিৱালৰ জামিনক লৈ অন্তৱৰ্তীকালীন জামিনক লৈ হয়তো শুনানি হ'ব পাৰে বুলিও এতিয়া জানিবলৈ দিছে এটা ডাঙৰ খবৰ আৰু অৱশ্যে এই সন্দৰ্ভত জামিন মঞ্জুৰ হ'বই বুলি বা জামিন লাভ কৰিবই বুলি ভাবি ল'ব নালাগে এই কথাও উল্লেখ কৰিছে এতিয়া উচ্চতম ন্যায়ালয়ে ন্যায়াধীশ ৰাজীৱ খান্না আৰু দীপাংকৰ দত্তৰ বিচাৰপীঠে এই ৰায় প্ৰদান কৰিছে এটা ডাঙৰ খবৰ শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে এই কেজৰিৱালৰ জামিনৰ কথা অৰ্থাৎ অন্তৱৰ্তীকালীন জামিনৰ সন্দৰ্ভত উল্লেখ কৰা দেখিবলৈ পোৱা যায় আৰু নিৰ্বাচনৰ বাবে মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা অরবিন্দ কেজৰিৱাল আৰু চৰ্ত সাপেক্ষেহে অন্তৱৰ্তীকালীন হয়তো জামিন লাভ কৰিব পাৰে অরবিন্দ কেজৰিৱালে আৰু শুকুৰবাৰে আৰু উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে কেজৰিৱালৰ জামিনৰ কথা আৰু দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত যিহেতু গ্ৰেপ্তাৰ হৈছিল অরবিন্দ কেজৰিৱাল 21 মাৰ্চত গ্ৰেপ্তাৰ কৰা হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালক আৰু তেতিয়াৰে পৰা বৰ্তমান পৰ্যায়লৈকে কাৰাগাৰতে বন্দী হৈ আছে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱাল আৰু তাৰ মাজতো দেখিবলৈ পোৱা গৈছে পত্নী সুনীতা কেজৰিৱালে দিল্লীত মাৰাথান নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে আপৰ হৈ দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালৰ পত্নী সুনীতা কেজৰিৱালে আৰু তাৰ মাজতো এতিয়া এই খবৰ আহিছে সেই খবৰ হৈছে হাত মেট অন্তৱৰ্তীকালীন জামিনক লৈ হয়তো শুনানি হ'ব পাৰে অৱশ্যে ভাবি ল'ব নালাগে যে জামিন লাভ কৰিবই জামিন মঞ্জুৰ হ'বই এই বুলি ভাবি ল'ব নালাগে বুলি উল্লেখ কৰিছে এতিয়া উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে দুগৰাকী বিচাৰপীঠ ৰাজীৱ খান্না আৰু দীপাংকৰ দত্তৰ বিচাৰপীঠে ৰায় প্ৰদান কৰিছে নিৰ্বাচনৰ পূৰ্বে হয়তো অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে আৰু নিৰ্বাচনৰ বাবে এনেদৰে এটা মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা প্ৰকট হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱাল অৱশ্যে হাত মেট পুনৰ হ'ব এই সন্দৰ্ভত শুনানি কিন্তু এই কথা স্পষ্ট হোৱা নাই এই কথা সত্য এতিয়ালৈকে নিশ্চিত হোৱা নাই যে অরবিন্দ কেজৰিৱালে জামিন লাভ কৰিবই কিন্তু অৱশ্যে এই সন্দৰ্ভত অরবিন্দ কেজৰিৱালৰ জামিন আবেদনৰ ভিত্তিত আলোচনা কৰা হ'ব বা বিবেচনা কৰা হ'ব এই সন্দৰ্ভত এনেদৰে এতিয়া ৰায় প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে উচ্চতম ন্যায়ালয়ৰ দুগৰাকী বিচাৰপীঠ ৰাজীৱ খান্না আৰু দীপাংকৰ দত্তৰ বিচাৰপীঠে আৰু নিৰ্বাচনৰ পূৰ্বে অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে আৰু চৰ্ত সাপেক্ষেহে অন্তৱৰ্তীকালীন জামিন লাভৰ সম্ভাৱনা প্ৰকট হৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে কেজৰিৱালৰ জামিনৰ কথা আৰু চৰ্ত সাপেক্ষে এনেদৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱাল হয়তো মুকলি আকাশৰ তললৈ আহিব পাৰে নিৰ্বাচনৰ মাজতেই এনেদৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালে
জামিন লাভ কৰিব পাৰে অৰ্থাৎ অন্তৱৰ্তীকালীন জামিন লাভ কৰিব পাৰে।